দৰঙৰ গৰুখুঁটি ফুলন্ঠিত হ'ল মানৱতা। এজন ৰোজাদাৰক বলপূৰ্বকভাৱে শাৰীৰিক অত্যাচাৰ চলাই পানী খুৱাই ভঙাই দিয়ে ৰোজা। দৰঙৰ গৰুখুঁটি প্ৰকল্প এলেকাত উচ্ছেদিত এজন লোকৰ গৰু প্ৰৱেশ কৰাৰ ঘটনাৰ গইনা লৈ সানাদুল্লাহ নামৰ লোকজনক প্ৰকল্পৰ চাৰিজনীয়া এটি নিষ্ঠুৰ দলে নিৰ্মমভাৱে প্ৰহাৰ কৰি অকথ্য নিৰ্যাতন চলাই চিপাজৰ আৰক্ষী থানাত চমজাই দিয়াৰ ঘটনাত সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। অভিযোগমতে প্ৰকল্প চৌহদত চাৰিজনীয়া নিষ্ঠুৰ দলটোৱে নিৰ্যাতন চলাই চিপাজৰ আৰক্ষী থানাত চমজাই দিয়ে লোকজনক। পবিত্ৰ ৰমজান মাহৰ ৰোজা ৰখা লোকজনক প্ৰকল্পৰ নিষ্ঠুৰ চাৰিজনকৈ লোকে প্ৰথমে মাৰধৰ কৰি চকুত জখম কৰে, তাৰ পাছত সৰ্বশৰীৰত আঘাত কৰে নিষ্ঠুৰ চাৰিজনকৈ লোকে। ঘটনা সন্দৰ্ভত দৰং জিলা আৰক্ষী অধীক্ষকক এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। উচ্ছেদিত লোকসকলৰ জীৱনৰ সুৰক্ষা আৰু নিৰাপত্তা সুনিশ্চিত কৰিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে জিলা প্ৰশাসনক দাবী জনাই অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ সভাপতি মহম্মদ খলিফাই। যোৱা 24 তাৰিখে চিপাজাৰ গৰুখুঁটি প্ৰকল্পত এটা অঘটন সংঘটিত হৈ যায়। মোক 12টামান বজাত তাৰে এজন স্থানীয় ব্যক্তিয়ে মোক মানে টেলিফোনত জনালে যে ইয়াত আমাৰ এজন মানুহ তেওঁ নদীত গৰু গা ধুৱাবলৈ লৈ গৈছিলে। তাৰপৰা প্ৰকল্পৰ কেইজনমান যুৱকে তেওঁক তাৰপৰা ধৰি আনি কেম্পত লৈ তেওঁক অকথ্য নিৰ্যাতন চলাই আছে আৰু বাটতো তেওঁক অকথ্য নিৰ্যাতন কৰিছে, শাৰীৰিকভাৱে সাংঘাতিক ধৰণে প্ৰসাৰ কৰিছে। এই কথাখিনি বিভিন্ন ৰাইজে দেখা পাইছে। এই কথাখিনি মোক যেতিয়া টেলিফোন কৰি জনালে মই লগে লগে আমাৰ চিপাজাৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক মই টেলিফোন কৰি ক'লোঁ যে এনেকুৱা এটা অঘটন তাতে ঘটিছে, গতিকে মানুহজনক যিকোনো প্ৰকাৰে আপুনি উদ্ধাৰ কৰি আনক, নহ'লে তেওঁলোকে হত্যা বা মানুহজনক হত্যা কৰিব। গতিকে লগে লগে তেওঁ অৱশ্যে এটা পৰীক্ষাৰ ডিউটিত আছিলে, ASI পৰীক্ষাৰ ডিউটিত আছিলে। তেখেতে ক'লে যে মই পৰীক্ষাৰ ডিউটিত আছোঁ, ঠিক আছে, মই অতি সোনকালে ইয়াৰ বিহিত ব্যৱস্থা মই গ্ৰহণ কৰি মানুহজনক উদ্ধাৰ কৰাৰ ব্যৱস্থা কৰিম। সেইমতে মানুহজনক যদিও তেওঁ উদ্ধাৰ কৰাৰ কথা কৈছিলে, কিন্তু 6টা বজাতহে সন্ধিয়া 6টা বজাতহে সেই প্ৰকল্পৰ মানুহখিনি সেই মানুহজনক আনি চিপাজাৰ থানাত তেওঁলোকে গতাই দিছিল। ইয়াৰ পিছত ৰাতি চিপাজাৰ থানাৰ পৰা সেই মানুহজনক পৰিয়ালৰ মানুহে চমজি লয়। কিন্তু দুৰ্ভাগ্যজনক কথাটো হ'ল, সেই মানুহজন এজন ৰোজাদাৰ ব্যক্তি আছিলে আৰু তেওঁ প্ৰকল্পত যিহেতু সেই সময়ত কোনো খেতি বাতি তাত নাই, তেওঁ নদীত গৰু গা ধুৱাই আছিলে। গা ধুৱাই থকা অৱস্থাত গৰুটো দৌৰ মাৰি আহি প্ৰকল্পৰ মাটিত সোমাইছিল, সেইটো কোনো অপৰাধ হ'ব পাৰে নেকি? তাৰ কাৰণে সেই মানুহজনক যিটো নিৰ্মম অত্যাচাৰ কৰিলে, নিৰ্মমভাৱে প্ৰহাৰ কৰিলে, তাক আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে তীব্ৰ ভাষাৰে গৰিহণা দিছো আৰু আমাৰ দৰং জিলাৰ উপায়ুক্ত মহোদয় আৰু আৰক্ষী অধীক্ষক মহোদয়ক আমি টানি অনুৰোধ জনাইছো, আমি দাবী জনাইছো অতি শীঘ্ৰে দীপাংকৰ বুলি এজন ল'ৰা আছিলে, তেওঁৰ নেতৃত্বত চাৰিজনীয়া দলটোৱে এই ঘটনা সংঘটিত কৰিছিল আৰু ইতিমধ্যেই ভুক্তভোগী পৰিয়ালে আৰক্ষী অধীক্ষক মহোদয়ৰ ওচৰত এখন এজাহাৰ দাখিল কৰিছে। আৰক্ষী অধীক্ষক মহোদয়ক আমি দাবী জনাইছো অতি শীঘ্ৰে যাতে এই দোষীসকলক প্ৰায়ত্ব কৰি যাতে উপযুক্ত শাস্তি দিয়ে। এইসকল মানুহ উচ্ছেদিত পৰিয়ালৰ মানুহ, তেওঁলোকক অসম চৰকাৰে ইতিমধ্যে পুনৰ সংস্থাপন দিয়াৰ ব্যৱস্থা কৰিছে আৰু পুনৰ সংস্থাপনৰ কাম বাৰিষাৰ কাৰণে স্থগিত হৈ আছে। এই সময়খিনিত এই মানুহখিনিক ইমান নিৰ্মমভাৱে অত্যাচাৰ কৰা কি যুক্তি থাকিব পাৰে? যিহেতু এই প্ৰকল্পটোৰ উন্নয়নৰ কাৰণে যিমানখিনি নীতি চৰকাৰে গ্ৰহণ কৰিছে, গোটেইখিনি নীতি নিয়ম আমাৰ মানুহখিনিয়ে মানি লৈছে, তেওঁলোকক উচ্ছেদ কৰিছে, তাতো তেওঁলোকক কোনো ধৰণৰ বাধা বিঘিনি দিয়া নাই। এই মানুহখিনিক তেওঁলোকক পুনৰ সংস্থাপন দলগাঁও সমষ্টিত আনি দি আছে, তাতো তেওঁলোকৰ কোনো ধৰণৰ আপত্তি কৰা নাই। তাৰপিছতো এইসকল মানুহক ইমান অত্যাচাৰ কৰাৰ কাৰণ কি হ'ব পাৰে? ৰোজাদাৰ ব্যক্তি এজনক জোৰ জবৰদস্তি তেওঁৰ মুখত পানী ঢালি দিছে, তেওঁৰ মুখত জোতাৰে গুৰিয়াইছে, তেওঁৰ চকুত আঘাত কৰিছে, তেওঁৰ চকু এতিয়াও ৰঙা পৰি আছে আৰু সৰ্বশৰীৰত এনেকুৱা এটা 1 ইঞ্চি জাগা নাই য'ত নেকি তেওঁ প্ৰসাৰ কৰা নাই, তেওঁৰ দাড়ি টানি উভাৰি পেলাইছে। এইবিলাক ইমান নিৰ্লজ্জ কাণ্ড তেওঁলোকে সংঘটিত কৰাৰ পিছতো প্ৰশাসনে কি কাৰণত এই মানুহখিনিৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা নাই, এই কথাখিনি কিন্তু আমাৰ সন্দেহ হৈছে যে এই ক্ষেত্ৰত প্ৰশাসনে নিশ্চয় সেই মানুহৰ ক্ষেত্ৰত সোপা ঢেলা নীতি লোৱাৰ কাৰণেই আজি সেই মানুহখিনিয়ে দিনক দিনে তেওঁলোকৰ অত্যাচাৰ বৃদ্ধি পাইছে। যোৱা পৰহি কি হৈছিল ঘটনা? দেওবাৰ দিন এই 11টা বজাত আমি গৰুটো নদী ফাৰত গা ধুৱাৰ গৈছোঁ, তাৰপিছত তিনিটা গৰু ইয়াত লগতে নাও দিয়াৰ পিছত গৰুটোত দাউৰি টানত উঠিছে। টানত উঠাৰ পিছত এই গৰু চাৰিটা এই কুকুৰ মানুহে চাৰিজন মানুহে আহি মোক গৰু প্ৰকল্পত সোমাইছিল। গৰু গৰুগুটি কুকুৰ মানুহে
চারটা গরু তিনটা গরু আর আমার দুধটা নিয়ে গেছে। নিয়ে যাওয়ার পিছত এই ক্যাম্পত নিয়ে এই এগারোটা বাজার থেকে সাতটা বাজার পর্যন্ত মোট কোবাইছে, মোট মাসে মাতন মাসে হ্যাঁ সারা সর্দি মারছে। সারাটাদিন মারছে, চারটা পঞ্চ মরছে হ্যাঁ, আর কোবাইছে, লাঠিটা মারছে, মোর এই কোবাইছে ভুগাইছে, এনেকে ধরে মারিছে, মোক একেবারে সারাটা শরীর মারিছে, মোর হাতত মাজত মারিছে। আর কি কইছে বেলেগ কিবা? আর বেলেগ কইছে মোক চকু রঙা কি হ, চকু রঙা যে চকু কইছে মোর তত চকু তুলে দিব, চকুত হেৰি কি ঘুষে চকু তুলে দিব চাইছে। আর চকুত কি করেছে, আঘাত করেছিল নাকি? চকুত তো মারিছে মোক, ভুগি মারিছে চকুত হ্যাঁ, চকুত ভুগি মারিছে, আর ওই কাকুরি গোস্ত খাওয়া গেছে, আমার ওজাটু ভাঙে দিছে হ্যাঁ, মোর এই মহাতানি মদ ঢালে দিছে, মগত মদ দিছে হ্যাঁ, মদ দিছে, এনেকে ধরে সারা দিন মুখ মারিছে, সারাটা সবর সবর একবার সাই দিছে মগ হ্যাঁ। গরু গা দমা গেছিল হ্যাঁ, তাই পরকলর মানুষ এই চারিটামান মানুষ আহি পালে কোন প্রকল্পর প্রকল্প এই গরুগুটির গরুগুটির চারিটা মানুষ আহি পালে, এই আমার তিনটা বায়োটা রিলা আর গরু তিনটা রিলা নিয়ে পালে ক্যাম্পত নিয়ে আহি পালে, এমন করে কোবাইলা একদম কোবাইয়া সবাই একদম এগারোটার পরা আর চারিটা লাগে কোবাইলা কোবাইয়া দিলে আকো থানাত পাঠালে, তা থানার পরা আমি এক দশটা আর কি অত্যাচার করেছে বেলেগ বেলেগে অত্যাচার মানে দাড়ি উঠাইছে হ্যাঁ, টুভি আছে টুভি পাওতে ভরিয়ে খুঁজেছে হ্যাঁ, আকো ইন্দু নিগুনি নিগুনি খবর খুঁজেছি।